Hello everyone, মই প্ৰজ্ঞান বেজবৰুৱা আৰু আজি এই টিউটৰিয়েলটোত মই দেখাই আছো Lightroom কেনেকৈ ইউজ কৰিব পাৰি যেতিয়া আমি ফটোগ্ৰাফি যেতিয়া আমি ঘুমাও তেতিয়া আমি দেখো যে আমাৰ হাতত ইমানখিনি পিকচাৰ্স আহি যায় ইমান ৰ পিকচাৰ্স আহি যায় যে গুটেখিনি এডিট কৰাটো অকমান দিগদাৰ হৈ যায় ফটোশপ এটা ভাল অপচন হয় কিন্তু এট দ্য সেম টাইম ফটোশপত এখন ইমেজ বহুত ডিটেইলড হিচাপে এডিট কৰিবলৈ ভাল কিন্তু যদি অকন বেছি ইমেজ হয় হেতু আমি ইউজ কৰিব দিগদাৰ হৈ যায় মানে ফটোশপত অকমান ইম্প্ৰেক্টিকেল হৈ যায় তেতিয়া লাইটৰুমৰ কাম আহে ইভেন ময়ো একচুয়ালি লাইক 2 বছৰ মান আগৰ পৰা লাইটৰুম ইউজ কৰা ষ্টাৰ্ট কৰিছো আগতে ফটোশপতে কেনেবাকে হলো সম্ভালি আছিল কিন্তু দেখিলো যে নাই এটো প্ৰ্যাকটিক্যাল নহয় মানে একেলগে গুটিকাল ইমেজ খুলি দিব লাগে অকমান দিগদাৰ হৈ যায় তো লাইটৰুম যেতিয়া আমি খুলিম মই লাইটৰুমটো খুলি থৈ আছে বাৰু আৰু মই এতিয়া এট প্ৰেজেন্ট মেক ইউজ কৰি আছো কিন্তু উইন্ডোজতো সেম সিমিলাৰ হ'ব কাৰণ সফটওয়্যাৰটো একেটাই হয় তো যেতিয়া আমি খুলিম মোৰ অবভিয়াসলি এনেকৈ ওলাই আছে এবোৰ তো আপোনালোকৰ নুলাব পাৰে কিন্তু যেতিয়া আমি সেটআপ মানে ফাৰ্স্ট লাইটৰুমটো খুলিম তেতিয়া দেখিম যে আমাৰ লেফট সাইডে এখন প্যানেল আছে মাজত আছে আৰু ৰাইট সাইডে আছে আৰু ওপৰত এইকেইটা বস্তু আছে ইয়াৰ ভিতৰত অকল লাইব্ৰেৰী আৰু ডেভেলপাৰ ইউজ কৰা হয় বাকিখিনি একচুয়ালি কোনো ইউজ নকৰে তো লেফট সাইডে যোনখন প্যানেল হয় ইয়াতে গুটে মানে কি বুলি কয় লিস্টিং গুটেখিনি আছে মানে অলৰেডি কি ফটোৰ লাইব্ৰেৰী ইম্পোৰ্ট কৰি থোৱা হৈছে হেখিনি গুটেখিনি থাকে আৰু প্লাস লগতে ইম্পোৰ্ট কৰিবলৈ ইয়াতে তাৰপিছত মেইন থাম্বনেইল বা মেইন এডিটটো এখিনতে হয় আৰু মেইন কন্ট্ৰোলছ খিনি ইয়াত থাকে তো আমি যদি প্ৰথমবাৰ খুলি আছো তেতিয়া হল আমি জাস্ট ইয়ালে গলো ইম্পোৰ্ট গলো ইম্পোৰ্টত ক্লিক কৰাৰ লগে লগে আমি যাম যোনখন কাৰ্ড আছে যোনখন কাৰ্ড হয় বা জোৰ পৰা আমি মানে ইম্পোৰ্ট কৰিব খুজিছো যেনিবা এইখন ফটো যেনিবা আমি ভৰাব খুজিছো কোনখন ফটো লাগে আমি সিলেক্ট কৰিলো তাৰপিছত ৰাইট সাইডৰ প্যানেল ইয়াত যোনখিনি আছে এইখিনি জায়গা হল মানে কোট আমি ভৰাব খুজি আছো তো মই যেনা পিকচাৰ্ছত গলো পিকচাৰ্ছত মই ৰাইট ক্লিক কৰি ক্ৰিয়েট নিউ ফোল্ডাৰ ইয়াতে আমি দিলো যেনি যিকোনো ফোল্ডাৰ নাম দেন মেইন yes লাইটৰুমত মানে কি অৰ্গানাইজ কৰিবলৈ বহুত ইজি হয় মানে ফাৰ্ষ্টৰ পৰা অৰ্গানাইজেশনটো আমি ফাৰ্ষ্টৰ পৰা ষ্টাৰ্ট কৰিব পাৰো মই এডিট কৰিলে মই প্ৰথমতে বনাও jpg ফোল্ডাৰ এটা তাৰপিছত আকৌ বেক কৰো মানে একচুয়ালি মেইন আইডিয়াটো হল মানে মোৰ দুটা ফোল্ডাৰ লাগে এটাটো হল ৰ আৰু এটা jpg ৰত গুটেখিনি প্ৰথমতে ফাইলবোৰ ইম্পোৰ্ট হ'ব তাৰপিছত jpg ত এক্সপোৰ্টেড ফাইলছ খিনি ইয়াত থাকিব যোনখিনি এডিট কৰা হৈ গল এটা ৰ ভিতৰত সোমালো তাৰপিছত চুজ কৰাৰ লগে লগে ইয়াতে দেখিলো পিকচাৰ্ছৰ ভিতৰত টেষ্টৰ পিছত ৰৰ ভিতৰত আছে তো এতিয়া আমাৰ যোনখিনি ইমেজ লাগে সেইখিনি ইমেজ থাকিলে দেন আমি মাৰিলো ইম্পোৰ্ট এতিয়া ইম্পোৰ্ট মাৰাৰ পিছত ইম্পোৰ্টিং ফাইলছ ইয়াতে কপি ইম্পোৰ্ট এইখিনি আহিলে তো এতিয়া মেইন মানে আমাৰ থাম্বনেইলছ খিনি ইয়াত আহি গৈছে এতিয়া কি বুলি কয় ইয়াত কালাৰ চেঞ্জ হৈ থকা দেখিছে এটো একচুয়ালি পিকচাৰ সোনিৰ পিকচাৰ প্ৰফাইলটো ইয়াৰ লগত লাইটৰুমৰ লগত অকমান বেলেগ হয় তো জি তুলিছিলো তাৰ লগত অকমান কন্ট্ৰাষ্ট এড কৰি ইয়াতে শো কৰে একো নাই হেতু আমি এডিটৰ পিছত ঠিক কৰি দিব পাৰিম তো এতিয়া আমি আসো লাইব্ৰেৰীত মানে কি মানে যোনখিনি ইমেজ ইম্পোৰ্ট হল কি হল গুটেখিনি বস্তু ইয়াত দেখায় আৰু ডেভেলপ কৰিব গলে মানে যদি আমি এডিট কৰিব খুজিছো তেতিয়ালে আমি যাম ডেভেলপ প্যানেলত ডেভেলপত যেতিয়া যাম তেতিয়া আমি এখন দেখো তো ৰাইট সাইড প্যানেলটো এডিটৰ প্যানেল হয় গুটেখন আৰু মাজৰখিনিটো ইমেজ হয় আৰু এইখিনি এক্সট্ৰা যদি কি প্ৰিসেট যদি আছে তেতিয়ালে ৰাইট লেফট সাইডে থাকিব তো মোৰ ফাৰ্স্ট এপ্ৰোচ টু ইউজুৱেলি হয় ইয়াৰ মানে কালাৰ কাৰেকশ্যন কৰাটো কালাৰ কাৰেকশ্যন যেনেকৈ মই অকণ বেছি ডাৰ্ক দেখি আছো প্ৰথমতে চাম অকণ এক্সপোজাৰ বহাই ঠিকে থাকে নাই তো ঠিকে আছে তাৰপিছত হাইলাইটছখিনি কেতিয়াবা কমাব পাৰো বঢ়াব পাৰো নিজৰ ওপৰত কথা দেন শ্যাডোজখিনি স্লাইটলি বহালো জাস্ট মানে ফাৰ্ষ্টতে মোৰ ফাৰ্স্ট এপ্ৰোচটো হয় সদায় ইমেজটো সব ক্লিয়াৰলি ওলাইছে নে নাই দেন অকমান ব্লেকছ মই ইউজুৱেলি কমাই দিওঁ তাৰপিছত বাকি এইখিনি থাকক কাৰণ এই ইমেজখন বেছি একো কৰিবলগীয়া একো নাই এনে দেখিছো যে এইখিনি জায়গা অকমান ডাৰ্ক হয় তো ইউজুৱেলি মই এটো ইউজ কৰো এটো নামটোৱে নাজানো একচুয়ালি মই ওকে গ্ৰেজুৱেটেড ফিল্টাৰ তো গ্ৰেজুৱেটেড ফিল্টাৰ ইউজ কৰি মই এটো অকমান স্লাইটলি টানো তো এতিয়া এক্সপোজাৰটো কমি আছিল পাছতে 0 কৰিলো দেন স্লাইটলি বঢ়াই দিলো
যদি দৰকাৰ হয় দেই, মানে চবকে দৰকাৰ নহ'ব পাৰে, তো মই জাষ্ট এনেই বস্তুটো ওপৰতে দেখিলোঁ কাৰণে মই কৰিলোঁ। দেন ইউজুৱেলি মোৰ নেক্সট এপ্ৰ'চটো হয় ইনেবল প্ৰফাইল কাৰেকশ্যনছ এজ ইন মানে প্ৰত্যেকখন লেন্সৰ নিজৰ নিজৰ এটা স্পেচিফিক কোৱালিটি থাকে। তো কোৱালিটি ইউজুৱেলি মানে এইখন ফটো যেনেকৈ মই মষ্ট প্ৰবেবলি 50mm, এইখন মোৰ এয়াৰে বনোৱা মেনুৱেল লেন্সখনে বনোৱা। তো মেনুৱেল লেন্সৰ ইউজুৱেলি প্ৰফাইল একো নাথাকিব, নান দেখাব, কিন্তু তাৰ চবতছে মানে কি বুলি কয় ক্ল'জেষ্ট প্ৰফাইলটো এইখন লেন্সৰ লগত আছে। তো অকণমান এয়া হ'ল। তো মই যদি ডিফাৰেঞ্চটো দেখাওঁ, এই ছাইডৰ ভিনিয়েটিং অকণমান কমি গ'ল, ভিনিয়েটিং আৰু লগতে শ্লাইড ডিষ্টৰশ্যন এটা কমিছে। তো এইখনে প্ৰফাইল কাৰেকশ্যন কৰি দিয়ে। কিন্তু মানে যদি বেলেগ লেন্স লৈ আছোঁ যোনখন অকণমান ফেমাছ হয়, তেতিয়াহ'লে ইয়াতে প্ৰফাইলটো সিহঁতৰ নিজৰ প্ৰফাইলটো থাকে, সেইটো ক্লিক কৰি দিয়াৰ লগে লগে সেই প্ৰফাইলটোৰ লগত মিলাই ল'ব। মানে সেই লেন্সখনৰ যোনখিনি মানে ডিষ্টৰশ্যনছ আছে, যোনখিনি ভিনিয়েটিং আছে, সেইখিনি বস্তু কমাই দিয়ে। ক্ৰমেটিক এবাৰেশ্যনটো ইউজুৱেলি ক্লিক কৰা যায়, কিন্তু ইউজুৱেলি বহুত লেন্সত নাথাকে, কিছুমান থাকিব পাৰে। ক্ৰমেটিক এবাৰেশ্যন মানে এই কিছুমান লাইটৰ কাৰণে অকণমান ইয়াতে ছাইজবোৰত কিছুমান এয়া আহি যায়, কালাৰ কিছুমান আহি যায়, ভায়লেট কালাৰ, গ্ৰীণ কালাৰ তেনেকৈ। এইখন লেন্সত মষ্ট প্ৰবেবলি নাই ইমানকৈ। তো এই ক্ৰমেটিক এবাৰেশ্যন অকণমান ৰিমুভ কৰি দিয়ে আৰু দেন ডেটছ ইট। তাৰপিছত এইখিনি হোৱাৰ পিছত মই যেনিবা এই ফটোখন এডিট হ'ল, এতিয়া মই এক্সপৰ্ট কৰিব লাগে। এক্সপৰ্ট এতিয়া যেনিবা এই 3খন ইমেজ মই যেনিবা এডিট কৰিলোঁ। য়েছ, তাৰ আগতে আৰু এটা বস্তু দেখাই দিব পাহৰিছিলোঁ। লাইটৰুম আৰু এটা বস্তু কিয় ভাল হয় যে কাৰণ এইখন ইমেজ আৰু বাকীখন ইমেজ একেই হয়, ৰাইট? একেই হয় মানে ছেইম ছেটিং, ছেইম এংগল, অলমষ্ট ছেইম এংগল। তাৰপিছত গোটেইখিনি ইমেজ একেই হয়। এতিয়া যেনিবা আমি টাইম লেপছ এটা মানে ফটো তুলিছিলোঁ, টাইম লেপছ যোনটো মেনুৱেলি যোনটো তোলা হয় এখন ইমেজ আফটাৰ চাৰ্টিন ইণ্টাৰভেল অফ টাইম, সেই টাইম লেপছত কি হয় গোটেইখিনি কালাৰটো মেচ হ'ব লাগিব, ৰাইট? কিন্তু মানে আউট অফ দ্য কেমেৰা কেতিয়াবা কালাৰটো ভাল নাহিব পাৰে। তো আমি কি কৰিব পাৰোঁ, ফাৰ্ষ্ট ইমেজখন বা যোনখন ইমেজ আমাৰ পাৰফেক্ট হয়, সেই ইমেজখনৰ লগত আমি কালাৰটো মেচ কৰি ল'লোঁ। দেন ফাৰ্ষ্ট ইমেজ যোনখন আমি কাৰেক্ট কৰিছোঁ সেইখন ফাৰ্ষ্টতে চিলেক্ট কৰি বাকী গোটেইখন দেন শ্বিফ্ট মাৰি লৈ চিলেক্ট কৰিলোঁ। দেন চিংক মাৰি যদি আমি ক্ৰপ শ্বপো কৰিছিলোঁ, মানে মই ইউজুৱেলি ক্ৰপটো আনচেক ৰাখোঁ, কিন্তু ক্ৰপটো যদি মিলাবলগীয়া হয় তেতিয়াহ'লে ক্ৰপটো ক্লিক কৰিলোঁ। তো গোটেইখিনি চিলেক্ট হৈ চিংক্ৰনাইজ। এতিয়া চিংক্ৰনাইজ মৰাৰ পিছত এই গোটেইখিনিত ইমেজত চিমিলাৰ প্ৰপাৰ্টিজ আহি যায়। তো ইটছ এ গুড ৱে, ইটছ এন ইজি ৱে, আৰু গোটেইখিনিৰ প্ৰফাইল কাৰেকশ্যন বা কিবা কিবি গোটেইখিনি বস্তু একেলগে চিংক হৈ যায় আৰু। এতিয়া মই যেনিবা এই 4খন ইমেজ মোৰ ভাল লাগিছে, এই 4খন ইমেজ মই এক্সপৰ্ট কৰিব লাগে। তেতিয়াহ'লে ৰাইট ক্লিক মাৰিলোঁ, ৰাইট ক্লিক মাৰি এক্সপৰ্ট। তাৰপিছত মই এইকেইটা প্ৰফাইল একচুৱেলি মই নিজে বনাই লৈছিলোঁ, কিন্তু আমি সেই এক্সপৰ্ট ক্লিক কৰিলে আমি JPEG হিচাপে আমি চিলেক্ট কৰিব পাৰোঁ। মানে এক্সপৰ্টটো কি হয়, এক্সপৰ্টটো ফ'ল্ডাৰ মই চুজ ফ'ল্ডাৰ মাৰি থৈ দিছোঁ, ইমেজ ফৰ্মেট JPEG, তাৰপিছত ৱাটাৰমাৰ্ক যদি দিব খোজে ৱাটাৰমাৰ্ক, তাৰপিছত এক্সপৰ্ট। এতিয়া মই চুজ লোকেশ্যনটো পিছত মানে চুজ ফ'ল্ডাৰ লেটাৰ দিছোঁ কাৰণে এক্সপৰ্ট মৰাৰ পিছত মোক সুধিব যে ক'ত ভৰাম। দেন আমি সেইটো একচুৱেলি আগৰ প্ৰফাইল এটা খোল খাই আছিলে, এক ছেকেণ্ড, পিকচাৰ্ছ গ'লোঁ, টেষ্ট JPEG অ'পেন। তো এক্সপৰ্ট 4 ফাইলছ, অকণমান ৰখি দিওঁ, কেতিয়াবা শ্ল' হৈ যায়, উপায় নাই জীৱন। এক্সপৰ্ট 4 ফাইলছ, য়েছ হৈ গ'ল। তো এতিয়া যদি মই যাওঁ পিকচাৰ্ছ, টেষ্ট JPEG, এইখন, তো ইচ ইমেজ এক্সপৰ্ট হৈ গ'ল। তো ডেটছ ইট। লাইটৰুমটো সেয়া অৰ্গেনাইজেশ্যনৰ কাৰণে ইজি হয়, কুইক ফটো এডিটিঙৰ কাৰণে ইজি হয়। আৰু যদি ইয়াৰ ভিতৰত যদি আমি ডিটেইল কিবা এডিট কৰিবলগীয়া হৈছে, যেনিবা স্কুটাৰখন গুচাব লাগে বা কিবা গুচাব লাগে, তেতিয়াহ'লে আমি জাষ্ট ৰাইট ক্লিক কৰিলোঁ, এডিট ইন ফটোশ্বপ। এডিট ইন ফটোশ্বপ মাৰাৰ লগে লগে ফটোশ্বপ খোল খাব, ফটোশ্বপত আহি যাব। মই এইটো পাৰ্ট দেখাই দিওঁ পটককৈ, কথাটো পাতিছোঁৱেই যেতিয়া। য়েছ, ফটোশ্বপত আহিলে, ফটোশ্বপত যেনিবা মই ব্ৰাছ টুলটো ইউজ কৰি কিবা এটা আঁকিলোঁ, এইটো যেনিবা মোৰ ভাল লাগিছে, তেতিয়া অকল জাষ্ট এই পিকচাৰখন ছেভ কৰি দিলে হৈ গ'ল। ছেভ কৰি জাষ্ট ছেভ হৈ যাব, Ctrl+S মাৰিলেই হ'ল, Ctrl+S বা Command+S।
মাৰিলে হ'ল তাৰপিছত আমি লাইটৰুম গ'লে এই ইমেজখন ইয়াত আহি যাব তো আৰু এটা বস্তু ভাল যে আগৰ ইমেজ যোনখনৰ পৰা এয়া কৰিছিলোঁ সেইখনতে নহয় ইয়াৰ বেলেগ এটা কপি এটা বনাই দিয়ে মানে এইখন ইমেজ আমি এক্সপৰ্ট কৰিছিলোঁ মানে ফটোশ্বপলৈ পঠিয়াইছিলোঁ তো 1 of 2 2 of 2 তেনেকৈ আহি যায় তো ইটছ গুড যে আগৰ ইমেজখনো থাকি যায় তো আৰু যদি য়েছ হে ডেটছ ইট এইটোৱে বেছিক আৰু বেছি ডিটেইল নাযাওঁ যদি কিবা কুৱেশ্যন থাকে প্লিজ লেট মি ন' ইন দ্য কমেণ্টছ বিল' এণ্ড প্লিজ ছাবস্ক্ৰাইব চ' ডেট মোৰ চেনেলটো অকণমান হেল্প হয় আৰু আপোনালোকৰ যাতে আকৌ নতুন নতুন কিবা কিবি পাই থাকে য়েছ মই সদায় দি থকা নহয় বহুত মানে সেই কিবা এলাহতে থাকি যায় দেখোন কিন্তু য়েছ আইল ট্ৰাই টু মেক মোৰ ভিডিঅ'জ এণ্ড ইয়া ডেটছ ইট টেক কেয়াৰ বাই